চৰাইদেউ জিলা দিল্লী সংৰক্ষিত বনাঞ্চল এতিয়া ধ্বংসৰ গৰাহত। বন বিভাগৰ প্ৰত্যক্ষ সহযোগত সংৰক্ষিত বনাঞ্চলখনত মূল্যৱান গছ গছনি প্ৰতিদিনে চোৰাং ব্যৱসায়ীয়ে কাটি তহিলং কৰিছে। অস্তিত্বৰ সংকটত দিল্লী সংৰক্ষিত বনাঞ্চল। চৰাইদেউ জিলা বৰহাট আঞ্চলিক বন কাৰ্যালয়ৰ অধীনত এই ঐতিহাসিক বনাঞ্চলখন এতিয়া ধ্বংসৰ মুখলৈ গতি কৰিছে। প্ৰতিদিনে ইয়াৰ মূল্যৱান গছ গছনিসমূহ চোৰাংভাৱে কটা হৈছে। এই বনাঞ্চলখনত হাল, তিতাচপা, বনচুম, গন্ধৰৈ, চেগুন আদি গছ দিনৰ ভাগতেই কাটি তহিলং কৰা হৈছে দিল্লী বনাঞ্চলত। দিল্লী বনাঞ্চলৰ কাঠৰ কুণ্ডাৰ ৰপ্তানি হয় অৰুণাচললৈ। বন মাফিয়াৰে সম্পৰ্ক আছে বন বিষয়াৰ। গছ কটা দেখিও চকু মুদা কুলিৰ ভাও ধৰে বন বিভাগে। আমি পাইছোঁ যে হাতী লগাই তেওঁলোকে আচলতে কাঠসমূহ লৈ যায়, কিন্তু সম্পূৰ্ণ নিলিপ্ত ভূমিকা বন বিষয়া বা বন কাৰ্যালয় যিকেইটা আছে ওচৰে পাঁজৰে বন বিষয়াসকলৰ একদম সম্পূৰ্ণ নিলিপ্ত ভূমিকা। কি কওঁ এই বিষয়ে? বন বিষয়া আৰু এই যি কাঠ মাফিয়াৰ লগতে গোপন বুজাবুজি আছে, এয়াতো এটা জজল পটপট কথা। গতিকে এনেকুৱা ধৰণৰ যেতিয়া বন বিভাগৰ কাষতে এনেকুৱা ধৰণৰ অপকৰ্ম চলি থাকে, যেতিয়া নীৰৱ হৈ থাকে, এই কথা আৰু পুনৰবাৰ কোৱাৰ কোনো প্ৰয়োজন নাই। গতিকে ইয়াত যিটো নিকা চৰকাৰৰ যিটো নিকা প্ৰশাসনৰ কথা কৈ আছে, এই বিষয়টো মানে যাতে এটা সুমীমাংসা হয়, যাতে উচিত তদন্ত হয়, তাৰ আমি আশা কৰিছোঁ। এই কি কি আহ্বান জনাবছোঁ যিজন বন মন্ত্ৰী, তেওঁ আচলতে জ্ঞাত নহয় নেকি এই যে বনাঞ্চলখন ইমান এখন ঐতিহাসিক বনাঞ্চল আচলতে ধ্বংস হৈ ধ্বংস পথলৈ গতি কৰিছে। এটা সময়ত ইয়াত বাঘে বিচৰণ কৰিছিলে, আজি এটা পশু আচলতে এই বনাঞ্চলখন পাবলৈ নাই। কি আহ্বান জনাব বনমন্ত্ৰীলৈ? বনমন্ত্ৰীলৈ আহ্বান, যিটো সময়ত আমাৰ পশু পক্ষী একেবাৰে জৈৱ বৈচিত্ৰ একেবাৰে নিচিহ্ন হ'বলৈ হৈছে, সেই সময়ত বনাঞ্চল ধ্বংস হৈছে। এই ধ্বংস কাৰ্য যিকোনো বিনিময়ত চৰকাৰে প্ৰশাসনে এই ব্যৱস্থা গ্ৰহণ কৰি যাতে বনাঞ্চলখন মানৱৰ যি মানে মানুহৰ জীয়াই থকাৰ এটা আশ্ৰয়স্থল, ইয়াৰ এটা ৰক্ষণাবেক্ষণ দিব লাগে। অন্যথা একেবাৰে সম্পূৰ্ণ এটা কংক্ৰিটৰ এটা পৰিৱেশ সৃষ্টি হ'ব, গতিকে এইটোৰ কোনো এটা বাচি থাকিব নোৱাৰিব। গতিকে আমি এই বিষয়ৰ ওপৰত আমি বিহিত ব্যৱস্থা ল'বৰ কাৰণে আমি আহ্বান জনাইছোঁ। আৰু যিহেতু এজন আচলতে সাংসদৰ ঘৰ দিছে কাষতে, বনাঞ্চলখনৰ কাষতে সাংসদৰ ঘৰ লাগি আছে প্ৰবল কুমাৰ বুলি, তেওঁ ভূমিকা এই বিগত সময়ত দেখা গৈছে বনাঞ্চলখনক লৈ কোনো মন্তব্য তেওঁ দিব নিবিচাৰে বা প্ৰশাসনিক যিসকল বিষয়া তেওঁলোকেও দিব নিবিচাৰে, কি ক'ব? এতিয়া আৰু কি ক'ব, য'ত চলি আছে যিটো সময়ত চলি আছে বৰ্তমান নিকা চৰকাৰৰ কথা কৈ আছে, সেই সময়তেই সাংসদৰ পৰা প্ৰায় 300-400 মিটাৰৰ কাষতে এনেকুৱা দুষ্কাৰ্য চলি থকাৰ পিছতো কোনো সাংসদৰ কাৰণ নাই, এই কথাত আমাৰ ক'বলৈ অতি লজ্জাজনক কথা, এই কথাত আমি ক'বলৈ অতি লাজ পাইছোঁ। গতিকে আমি সাংসদ মহোদয়কো কওঁ যে আপুনি অকণমান মনোনিৱেশ কৰক, আপুনি এটা সময়ত সংগঠন কৰিছিল, বিভিন্ন জাতীয় সংগঠনৰ পৰাই ওলাই আহি আজি সাংসদৰ নিচিনা এটা গুৰুদায়িত্ব বহন কৰিছে, গতিকে এনেকুৱা ধৰণৰ দায়িত্ব থকাৰ পিছতো যে ব্যৱস্থা গ্ৰহণ নকৰে, ইয়াৰ ৰাইজে আপোনাক এটা দিনত ইয়াৰ উত্তৰ দিব। হয়, আৰু এজন ব্যক্তি আছে আচলতে যি অবিভক্ত শিৱসাগৰ জিলা যি অৰণ্য সুৰক্ষা সমিতিৰ যি সভাপতি আছে বিৰাজ গগৈ, আমি তেওঁৰ পৰা কিছু কথা জানিব বিচাৰিম। সহজলভ্য যি হাত মেচিনৰ শব্দ আপুনি বিগত সময়ত কৈ আছে যে হাত মেচিনৰ শব্দ ৰাতিপুৱাৰ পৰা গধূলিলৈকে আচলতে বনাঞ্চলখনৰ মাজত শুনা যায়, কিন্তু নিলিপ্ত ভূমিকা আচলতে বন বিষয়াৰ বন কাৰ্যালয়ৰ যিসকল কৰ্মী তেওঁলোকৰ নিলিপ্ত ভূমিকা, কি কওঁ? মইতো বহুতবাৰ আপোনালোকক এই সম্পৰ্কে কৈছোঁৱেই যে বনদস্যুৰ ৰূপত এছাম বন বিষয়া আছে, আৰু গোটেই যিখিনি চোৰাং কাঠৰ ব্যৱসায় তেওঁলোকক সুৰক্ষা দিছে, তেওঁলোকক সম্পূৰ্ণ নিৰাপত্তা দিছে এই বনদস্যুৰ বন বিষয়াসকলে। আৰু এতিয়া যিহেতু আপুনি প্ৰশাসনৰ কথা ক'ব, প্ৰশাসন মানে লুণ্ঠন, অন্য একো নাই। 1990 চনৰ বাবে নিৰৱিচ্ছিন্নভাৱে একেধাৰে এই অঞ্চলটোত এই বনাঞ্চলখন ধ্বংস কাৰ্য চলি আছে। এখিনি ক্ষুদ্ৰ চাহ খেতিয়কো তেওঁলোকে আন্দোলন কৰাৰ নামত এই বনাঞ্চলখন ধ্বংস কৰাৰ ক্ষেত্ৰত অগ্ৰণী ভূমিকা ল'লে, আৰু সিয়ে হৈছে আপোনাৰ তেওঁলোকেই বাটকটীয়াকলৈ ভুল নহয়। ইয়াৰ পিছত ইয়াত চাম, চেগুন, হলং, শিলিখা, মেকা ইত্যাদি ধৰণৰ বহুত মূল্যৱান গছ আছিলে, আজিলৈকে কাটি আছে। এতিয়া আপুনি বনাঞ্চলখন চাওক, চাৰিওফালে বনাঞ্চলৰ অৱস্থা অতি দুখ লগা, একেবাৰে আপোনাৰ শূন্য, ডাঙৰ গছ এজোপা পাবলৈ নাই, ক'লৈ গ'ল এই গছবোৰ? তাৰোপৰি বনজ সম্পদৰ উপৰি খনিজ সম্পদ, শিল, কয়লা, বালি অহৰ্নিশে চলি থাকে। এখন চালানৰ এগেইনষ্টত 30 গাড়ী 35 গাড়ী শিল যায়, 35 গাড়ীলৈকে কয়লা যায়,
এইবিলাক আপোনাৰ ধৰি লওক দুৰ্নীতি বা দণ্ডে কোৱাব নোৱাৰে, কিন্তু মাত মাতিলে আপোনাৰ এতিয়া মেকুৰী ডিঙিত কোনে কিনি নাব, উদক ভটাৰকীয়া দিয়া হৈছে, ৰক্ষকে ভক্ষক হৈছে। আজি দীঘলীয়া সময় মই এই বিষয়ে আপোনালোকক অৱগত কৰি আহিছোঁ। অতি দুৰ্ভাগ্যজনক, জনসাধাৰণ যদি সজাগ নহয়, জনসাধাৰণ যদি আগবাঢ়ি নাহে, জনসাধাৰণে যদি ভাবি নলয় যে আমি গুৰুদায়িত্ব লওঁ, তেতিয়া গুৰুদায়িত্ব ল'বলৈ আগবাঢ়ি নাহে, তেতিয়াহ'লে কিন্তু বিপদ অনিবাৰ্য। এক প্ৰকাৰে মানে যিসকল বন বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰী, বন বিষয়া যিসকল মুৰব্বী মুখিয়াল, তেওঁলোকৰ আচলতে এক প্ৰকাৰ মিটিয়ালি আছে, মিটিয়ালি আছে, তেওঁলোকৰ সম্পূৰ্ণ মিটিয়াল আছে, তেওঁলোকৰ সহযোগ অবিহনে, তেওঁলোকৰ সমৰ্থন অবিহনে কোনো কাৰণতে এই কাৰ্য সম্ভৱ নহয়। 1985 চনৰ পৰা 1990 চনলৈকে যেতিয়া ভদ্ৰেশ্বৰ বৰগোহাঁই ডাঙৰীয়া, ইয়াৰ প্ৰয়াত ভদ্ৰেশ্বৰ বৰগোহাঁই ডাঙৰীয়া MLA হৈ আছিল, তেখেতে এটা সক্ৰিয় ভূমিকা লৈছিল। কিন্তু 1990 চনৰ পৰা এই 2016 চনলৈকে এটা গতিত চলিলে, 16 চনৰ পৰা 2023 চনলৈকে ধাৰাবাহিকভাৱে অত্যন্ত তীব্ৰ ওপৰত বনাঞ্চল ধ্বংস কাৰ্য এই আৰম্ভ হৈছে, আৰু ইয়াক ৰোধ কৰিব পৰা কোনো ক্ষমতা নাই। কোনো জাতীয় দল সংগঠন কোনোবা ওলাই আহিলেও তেওঁলোকে আজিকালি মুক্তভাৱে ক'ব পাৰে। জাতীয় সংগঠন বিভিন্ন ধৰণৰ দলৰ নেতা সংবাদকৰ্মীক আমি কিনি ল'ব পাৰোঁ বুলি আজিকালি বহু সময়ত কিছুমান বন বিষয়াই মুকলিকে কয়। উল্লেখ্য যে অৰুণাচলৰ বিভিন্ন কাঠ মিললৈ সৰবৰাহ হয় দিল্লী বনাঞ্চলত চোৰাংকৈ কটা কাঠৰ কুণ্ডা। NB News হাতত পৰিছে চোৰাংকৈ কটা কাঠ সৰবৰাহ হোৱা কেইবাটাও কাঠফলা মিলৰ মালিকৰ নাম। তিনিচুকীয়া 3 অনাসমীয়া কাঠফলা মিল আছে অৰুণাচলত। এই মিলকেইটাৰ মালিকৰো সম্পৰ্ক আছে দিল্লী সংৰক্ষিত বনাঞ্চল ধ্বংসকাৰীৰে। বন বিভাগৰ বিষয়া কৰ্মচাৰীক মেনেজ কৰাত হাত আছে মিলকেইটাৰ মালিককেইজনৰো। বিজয় গুপ্তা, দীপক পাত্ৰী আৰু ধনঞ্জয় সিঙেৰে মিতিৰালি আছে বন বিভাগ বন মাফিয়াৰে। অনাসমীয়া ব্যৱসায়ী হাতৰ পৰা ৰক্ষা কৰিব পাৰিবনে দিল্লী সংৰক্ষিত বনাঞ্চল? ৰোধ হ'বনে দিল্লী সংৰক্ষিত বনাঞ্চলৰ এই বন ধ্বংসযজ্ঞ? চৰাইদেউৰ পৰা নৱজ্যোতি টিপমীয়াৰ ৰিপৰ্ট, NB News। NB News, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।